ঘূৰি অহাৰ কথাও চিঠিখনত উল্লেখ কৰি থৈছে। এতিয়া প্ৰশ্ন হয়, কলৈ গ'ল সোতৰ বছৰীয়া সুৰজ সোণোৱাল? সুৰজৰ সন্ধানহীন সম্পৰ্কে পৰিয়ালৰ লোকে ফিলবাৰী আৰক্ষী থানাত ইতিমধ্যে এখন এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমান পৰ্যন্ত আৰক্ষীয়ে সুৰজৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। এইদৰে এগৰাকী কিশোৰ ড্ৰাগছৰ কবলত পৰি মাতৃলৈ চিঠি লিখি ঘৰ এৰাৰ ঘটনাই পৰিয়ালৰ লগতে সচেতন মহলক চিন্তিত কৰি তুলিছে। ৰাজ্যত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত থকাৰ সময়তে বহু ভিতৰুৱা অঞ্চলসমূহত যে বৰ্তমানেও ড্ৰাগছ কানিৰ ৰমৰমীয়া ব্যৱসায় চলি আছে, এই কথা ড্ৰাগছৰ কৰাল গ্ৰাসত পৰি সুৰজৰ দৰে কম বয়সে কিশোৰে ঘৰ এৰাৰ ঘটনাই প্ৰমাণ কৰিছে। স্কুল যাওঁ বুলি ওলাই গ'ল ঘৰৰ পৰা, স্কুলত খেলি ধেমালি হৈ আছে যে সেইটো কাৰণে চিভিল ডেছত গৈছে, তাৰপিছত অহা নাই, তাৰপৰা অহাই নাই। তাৰপৰা মই ওচৰতে হেৰি পাৰ্টি এটা খাব গৈছিলোঁ, তাৰপৰা আহি চাইছোঁহি নাই ল'ৰাটো, তাৰপৰা এতিয়া আহিব ভাবি আছোঁ, অহা নাই, তাৰপৰা কি কৰোঁ মই। তাৰপৰা সেই বিচনা চিচনাবিলাক ঠিক কৰোঁতে মানে চিঠিখন পালোঁ, চিঠিখন পঢ়ি চালোঁ যে এতিয়া দদায়েকৰ ওচৰলৈ দৌৰিলোঁ মই, এনেকৈ নকৰা কথা ন চুনো যাচোন বিচাৰি কৰ বুলি, বিচাৰি ক'তনো বিচাৰি পাব, এতিয়া ৰাতিপুৱাই ওলাই যোৱা ল'ৰা। তাৰপৰা সেই গাঁওবুঢ়াক মাতিলে, গাঁওবুঢ়াক মাতি পিনে গাঁওবুঢ়াৰ লগত কথাখিনি ব্যৱস্থা কৰিলোঁ আৰু। তাৰপৰা গাঁওবুঢ়াই এই থানা চানাই ফোন কৰিলে মিলিলে, তেনেকৈ লগ আমাৰ ঘৰলৈ নাহে, স্কুলৰ পৰা ওলাই যায়, স্কুলত ক'ত কাৰ লগ পায় সেইটোতো মই নাজানো। চিঠিখনত কি লিখা আছিলে? চিঠিখনত লিখি থোৱা আছে মা যে মই বেয়া হৈ গৈছোঁ, বেয়া লগ সং পাইছোঁ, সেইটো কাৰণে মই হেৰি খাইছোঁ কি বুলি কয় ড্ৰাগছ কানি খাইছোঁ, সেইকাৰণে মই বোলে অকণমান ভাল ল'ৰা হ'ব কাৰণে ওলাই যাওঁ কাম কৰোঁগৈ বুলি লিখি থৈ গৈছে। এতিয়া আপুনি ল'ৰাটোক কি আহ্বান জনাব, ঘৰলৈ ঘূৰি আহিব লাগে বা কি কৰিব? ঘৰলৈ ঘূৰি অহাটো বিচাৰিছোঁ মই, কাৰণ সৰু ল'ৰা আনি পিনে ভালকৈ বুজাই মেলি পঢ়াম সেইবুলি ভাবিছোঁ। তাক কিবা ক'ব নেকি যদি সি চাই আছে বাবাটো আহ বুলি কিবা ক'ব? যদি সি দেখিছে তেতিয়াহ'লে আহক, সি য'তে আছে আকৌ মাকৰ ওচৰলৈ আহক। মানে কালি ৰাতি 7:00 বজাত মোক ফোন কৰিলে তেখেতলোকৰ মানে এই দদায়েকে মানে তেখেতৰ ভতিজাটো মানে হেৰাইছে বুলি ক'লে। গতিকে মই মানে তেখেতলোকৰ ঘৰত আহিলোঁ, আহি মেলি প্ৰশাসনক মানে জনালোঁ, প্ৰশাসনক জনাই মানে আকৌ মানে এই বিকি ভাইটি তেখেতকো জনালোঁ, জনাই মেলি প্ৰশাসনে মানে ৰাতিপুৱা মানে এখন এজাহাৰ মিচিঙৰ কাৰণে এখন এজাহাৰ দিব দিলে। তাত মানে মই এইখিনি তাত মানে তথ্য পালোঁ যে ল'ৰাটোৰ মানে যেতিয়া ঘৰৰ পৰা ওলাই গৈছে তেখেতলোকে মানে সেই ল'ৰাজনে হেৰি চিঠি এখন লিখি থৈ গৈছে, চিঠিখন সুৰজ সোণোৱাল আৰু দেউতাক সৰ্বেশ্বৰ সোণোৱাল, দেউতাক বৰ্তমান নাই। চিঠিখনত এইটো কথা উল্লেখ কৰিছে যে তেখেতে মানে বেয়া বস্তু খাইছিলোঁ বুলি কৈছে, নিচাজাতীয় ড্ৰাগছৰ বেজি লৈছিলোঁ বুলি কৈছে, আৰু ভাং কানি খাইছিলোঁ বুলি কৈছে, আৰু এই বেয়া মই ইমান বেয়া কাম কৰি আছোঁ মানে মোক ক্ষমা কৰি দিব, মই মোৰ লগৰ হতুৱাই মানে এইবোৰ কাম কৰিছিলোঁ, চুৰ কৰিছিলোঁ, কিবা মানে সেইবোৰ কৰিছিলোঁ বুলি কৈছে। এনেকুৱা ধৰণৰ মানে বস্তু বাহানি বহুতো হেৰাইছে, টকা পইচা হেৰাইছে আৰু কিবা কাঁহী বাতিও হেৰাইছে, সেইখিনি লৈ গৈছোঁ মই মানে ভাল মানুহ হ'ম বুলি মানে বেলেগত মানে কাম কৰিব যাওঁ বুলি মানে লিখি থৈ গৈছে চিঠিখনত। এতিয়া আপোনালোকে আৰক্ষীক জনাইছে? অঁ, আৰক্ষীক জনাইছোঁ আমি, আৰক্ষী প্ৰশাসনে মানে এইটো আৰ্মি কেম্পৰ পৰা ফিলগৈ আৰ্মি চাউনীৰ পৰাও মানে তেখেতলোকে অফিচাৰ আহিলে, আহি মেলি তেখেতলোকেও মানে ল'ৰাটোক বিচৰাৰ কথা কৈছে। কি সন্দেহ কৰে, ক'ত যাব পাৰে এনেকুৱা কিবা? সন্দেহটো আমাৰ তেনেকৈ মানে স্কুল পঢ়ি থকা ল'ৰাটোক মানে ইমান হেৰি সন্দেহো কৰিব নোৱাৰি, তাতে মানে ল'ৰাটো ক'ৰবাত মানে কিবা কামৰ সন্ধানত মানে গৈছেগৈ নেকি বুলি ভাবিছোঁ আৰু। তথাপিও আজিকালি যিটো হাৱা চলি আছে মানে ক'ব নোৱাৰি, কেইবাটাও ল'ৰা ইয়াৰ আগত মানে তৰাণি গাঁও কেইবাজনো 4 ল'ৰা মানে আলফাত গুচি গৈছিলে, কিন্তু তেখেতলোকক উদ্ধাৰ কৰিলে পুলিচ প্ৰশাসন আৰু মানে সেনাবাহিনীয়ে।
কেতিয়াবা মাজে মাজে মানে মথৰিত পুলত সেনেকুৱাত বহি থাকে অকলে, তাৰ লগত মই দেখি নাই পোৱা আজিলৈকে। দাস কানি বৃদ্ধি হোৱাৰ কাৰণে এইটো ঘটনা হৈছে। মানে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে মানে যিটো পদক্ষেপ লৈছিলে, সেই পদক্ষেপটো মানে আমাৰ তিনিচুকীয়া জিলাত মানে খুব কম ধৰণৰ মানে প্ৰশাসনৰ মানে এই দাস কানি অভিযান কৰা মানে পৰিলক্ষিত হৈছে। আমি মানে প্ৰশাসনক আহ্বান জনাইছোঁ মানে দাস কানি মানে ডুমডুমাৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট অসম টুডে।